হেল্ল' গাইজ, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ সজনাৰ ৰেচিপি। এতিয়া কোমল কোমল সজনা ওলাইছে, খাবলৈ বিৰাটেই ভাল লাগে। চিম্পুল শ্বৰ্টকাট, একদম ইজি, আপোনালোকে বনাই ভাতৰ লগত খাব পাৰে, বিৰাটেই ভাল লাগে। আৰু মই এই কোমল কোমল সজনাবিলাক এনেকৈ কাটি লৈছোঁ, কাটি পেলাই ভালকৈ ধুই লৈছোঁ। আগতে ধুই লৈছোঁ এবাৰ, আৰু কাটি পেলাই আৰু এবাৰ ধুই লৈছোঁ। আৰু আলুখিনিও এনেকৈ কাটি মই ভালকৈ ধুই লৈছোঁ, ৰেডি কৰি লৈছোঁ। আৰু ইয়াতে মই লৈছোঁ 2টা বিলাহী। বিৰাটেই চিম্পুল, ইজি হয়, আপোনালোকে ফটকৈ বনাব পাৰে, ফটকৈ খাব পাৰে। গৰম ভাতৰ লগত খাই বিৰাটেই ভাল লাগে। আৰু মই বিশেষকৈ বিৰাটেই ভাল পাওঁ, সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু বিলাহীখিনিও মই এনেকৈ কাটি লৈছোঁ। আৰু বিলাহী 2টা এনেকৈ কাটি লৈছোঁ। আৰু বিলাহী সজনা মোৰ কাটা ৰেডি হৈ গ'ল। আৰু মই গেছটো জ্বলাই টাৱাটো বহাই দিছোঁ এনেকৈ। আৰু ইয়াতে সৰিয়হৰ তেল দি দিছোঁ মই। আৰু তেলটো মই ভালকৈ গৰম কৰি লৈছোঁ। আৰু অকণমান মই কালা জিৰা দি দিছোঁ তেলত। আৰু এতিয়া মই সজনা আলুখিনি একেলগে বহাই দিলোঁ। আৰু সজনা আলুখিনি বহাই মই অকণমান ভালকৈ লাৰি দিছোঁ। কমেও মই 3 মিনিটমান, 3 মিনিটমান এনেকৈ অকণমান ভাজি ল'ম, যাতে পানীখিনি নাইকিয়া হৈ যায়। মই গেছটো বাঢ়াই দিছোঁ, বাঢ়াই দি পেলাই 3 মিনিট এনেকৈ মই ভাজি লৈছোঁ। আৰু ইয়াতে হালধিৰ গুড়া দি দিছোঁ মই, আৰু পৰিমাণে নিমখ দি দিছোঁ। আৰু নিমখ হালধিখিনি দি মই আৰু এবাৰ ভালকৈ অকণমান লাৰি ল'ম, মিক্স কৰি। আৰু ভালকৈ মই মিক্স কৰি লাৰি দিলোঁ। আৰু এতিয়া মই ঢাকনিটো লগাই দিছোঁ 5 মিনিটৰ কাৰণে। আৰু গেছটো মই কম কৰি দিছোঁ, মিডিয়ামত ৰাখিছোঁ। আৰু এতিয়া গেছটো মিডিয়ামত ৰাখি আকৌ 5 মিনিট হৈ গ'ল। আকৌ এবাৰ মই লাৰি দিছোঁ ভালকৈ। আৰু এতিয়া মই বিলাহীখিনি, কাটি থোৱা বিলাহীখিনি মই দি দিলোঁ একেলগে। আৰু দি ভালকৈ মিক্স কৰি মই লাৰি ল'ম। আৰু এতিয়া মই অকণমান ঢাকনি লগাই দিছোঁ। আৰু কেঁচা জলকীয়া দি দিলোঁ, বেছি জ্বলা দিয়া নাই মই। আৰু 3 মিনিটৰ কাৰণে মই আৰু ঢাকনিটো লগাই দিছোঁ, যাতে বিলাহীটো ভালকৈ সিজি গেলি যায়। আৰু 3 মিনিট হৈ গ'ল। এয়া মই আৰু এবাৰ লাৰি দিছোঁ মাজতে। আৰু ভালকৈ মোৰ ভাজা বিলাহীখিনি হৈ গ'ল। এতিয়া মই গৰম পানী দি দিছোঁ। গৰম পানীখিনি দি ভালকৈ আৰু এবাৰ মিক্স কৰি মই অকণমান লাৰি দিছোঁ। দেখিছে নহয়, একোৱেই নালাগে, খালি নিমখ, হালধি আৰু বিলাহী, কেঁচা জলকীয়া দিছোঁ। যাতে আলুটো ভালকৈ সিজি যায়, সেইকাৰণে মই গৰম পানী দি দিছোঁ। আৰু এতিয়া গৰম পানীখিনি দি মিক্স কৰি আৰু এনেকৈ বইল হৈছে। আৰু গেছটো মই মিডিয়াম ৰাখি পেলাই ঢাকনি লগাই দিম। এতিয়া সজনা ছিজনত এনেকৈ খাই ভাল লাগে বিৰাট। আৰু ঢাকনি 5 মিনিটৰ কাৰণে লগাই দিছিলোঁ। আলুখিনি সিজিছেনে মই চাই লওঁ এবাৰ, চেক কৰি। আৰু আলুটো মানে সিজি গৈছে। আৰু অকণমান আলুটো এনেকৈ ভাঙি ভাঙি দিম মই, যাতে গ্ৰেভিটো অকণমান গ্ৰেভি টাইপ হয়, খাবলৈ ভাল হয় ভাতৰ লগত। আৰু মই এনেকৈ খাই ভাল পাওঁ, সেইকাৰণে মই এনেকৈ বনাইছোঁ। আলুটো অকণমান ভাঙা ভাঙা হ'লে খাবলৈ ভাল লাগে, আৰু গ্ৰেভিটো ভালকৈ মিক্স হৈ যায়, খাবলৈ ভাল লাগে ভাতৰ লগত। আৰু জলকীয়াখিনি ভাঙি দিয়া নাই, আৰু বেছি জ্বলা হ'ব কাৰণে জলকীয়াখিনি অকণমান চাইড কৰি ভাঙি দিছোঁ মই। আৰু এতিয়া অকণমান আৰু ঢাকনি লগাই দিম মই 3 মিনিটৰ কাৰণে, ভাঙি পেলাই আলুখিনি যি ভাঙি দিলোঁ। আৰু 3 মিনিটকৈ ঢাকনি লগাই দিছোঁ। আৰু 3 মিনিট হৈ গ'ল। আৰু এবাৰ মই লাৰি দি চেক কৰি চাওঁ পানীখিনি শুকাই গৈছে ধুনীয়াকৈ।
এইটো হেৰিতে মই এনেকৈ ৰাখিব লাগিব আৰু পিছত আৰু অকণমান শুকাই যাব ঠাণ্ডা হ'লে। আৰু মোৰ এই সজনাৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে কেনে লাগিছে এবাৰ জনাব আৰু আপোনালোকেও এতিয়া সজনাৰ ছিজন এনেকৈ সজনা আনি খাই এবাৰ টেষ্ট কৰি চাই মোক কমেণ্ট কৰিব। নিশ্চয় ভাল লাগিব আপোনালোকৰ চিম্পুল ৰেচিপি, খাবলৈ বিৰাটেই ভাল লাগে গৰম গৰম ভাতৰ